পরিবহন বিভাগৰ অভিযান বাহনৰ গতি নিয়ন্ত্ৰণত চকু পরিবহন বিভাগৰ বাহনৰ কৰ ফাঁকিৰ বিৰুদ্ধে চলালে অভিযান কৰ ফাঁকি আৰু তীব্ৰ গতিবেগৰ বিৰুদ্ধে কঠোৰ পরিবহন আয়ুক্ত ধুবুৰী জিলাত দুদিনত সংগ্ৰহ 2,70,000 টকাৰ জৰিমনা বাণিজ্যিক বাহনৰ কৰ পৰিশোধ নকৰা লোকৰ বিৰুদ্ধেও কঠোৰ ৰাজ্যৰ পৰিবহণ বিভাগ পৰিবহণ আয়ুক্ত অংকুৰ জৈনৰ নিৰ্দেশত গুৱাহাটীৰ পৰা ধুবুৰী জিলালৈ আহিছে অসম পৰিবহণ বিভাগৰ এটা বিশেষ দল পৰিবহণ বিষয়া লিয়েন হাজৰিকা আৰু ধুবুৰীৰ পৰিবহণ বিষয়া পূৰবী কলিতাৰ নেতৃত্বত ৰাষ্ট্ৰীয় ঘাইপথত চলিছে মাৰাথান অভিযান আনকি জিলাখনৰ অলিয়ে গলিয়েও অভিযান চলাব দলটোৱে তীব্ৰবেগী ডাম্পাৰৰ দৌৰাত্ম বন্ধ কৰাৰ ক্ষেত্ৰতো গুৰুত্ব দিছে অভিযানকাৰী দলটোৱে ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ধুবুৰীত পৰিবহণ বিভাগৰ অভিযান বাহনৰ গতি নিয়ন্ত্ৰণত চকু পৰিবহণ বিভাগৰ বাহনৰ কৰ ফাঁকিৰ বিৰুদ্ধেও চলালে অভিযান কৰ ফাঁকি আৰু তীব্ৰ গতিবেগৰ বিৰুদ্ধে কঠোৰ পৰিবহণ আয়ুক্ত ধুবুৰী জিলাত দুদিনত সংগ্ৰহ 2,70,000 টকাৰ জৰিমনা বাণিজ্যিক বাহনৰ কৰ পৰিশোধ নকৰা লোকৰ বিৰুদ্ধেও কঠোৰ ৰাজ্যৰ পৰিবহণ বিভাগ পৰিবহণ আয়ুক্ত অংকুৰ জৈনৰ নিৰ্দেশত গুৱাহাটীৰ পৰা ধুবুৰী জিলালৈ আহিছে অসম পৰিবহণ বিভাগৰ এটা বিশেষ দল পৰিবহণ বিষয়া লিয়েন হাজৰিকা আৰু ধুবুৰীৰ পৰিবহণ বিষয়া পূৰবী কলিতাৰ নেতৃত্বত ৰাষ্ট্ৰীয় ঘাইপথত চলিছে মাৰাথান অভিযান আনকি জিলাখনৰ অলিয়ে গলিয়েও অভিযান চলাব দলটোৱে তীব্ৰবেগী ডাম্পাৰৰ দৌৰাত্ম বন্ধ কৰাৰ ক্ষেত্ৰতো গুৰুত্ব দিছে অভিযানকাৰী দলটোৱে ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ধুবুৰীত পৰিবহণ বিভাগৰ অভিযান বাহনৰ গতি নিয়ন্ত্ৰণত চকু পৰিবহণ বিভাগৰ বাহনৰ কৰ ফাঁকিৰ বিৰুদ্ধেও চলালে অভিযান কৰ ফাঁকি আৰু তীব্ৰ গতিবেগৰ বিৰুদ্ধে কঠোৰ পৰিবহণ আয়ুক্ত ধুবুৰী জিলাত দুদিনত সংগ্ৰহ 2,70,000 টকাৰ জৰিমনা বাণিজ্যিক বাহনৰ কৰ পৰিশোধ নকৰা লোকৰ বিৰুদ্ধেও কঠোৰ ৰাজ্যৰ পৰিবহণ বিভাগ পৰিবহণ আয়ুক্ত অংকুৰ জৈনৰ নিৰ্দেশত গুৱাহাটীৰ পৰা ধুবুৰী জিলালৈ আহিছে অসম পৰিবহণ বিভাগৰ এটা বিশেষ দল পৰিবহণ বিষয়া লিয়েন হাজৰিকা আৰু ধুবুৰীৰ পৰিবহণ বিষয়া পূৰবী কলিতাৰ নেতৃত্বত ৰাষ্ট্ৰীয় ঘাইপথত চলিছে মাৰাথান অভিযান আনকি জিলাখনৰ অলিয়ে গলিয়েও অভিযান চলাব দলটোৱে তীব্ৰবেগী ডাম্পাৰৰ দৌৰাত্ম বন্ধ কৰাৰ ক্ষেত্ৰতো গুৰুত্ব দিছে অভিযানকাৰী দলটোৱে ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট